এই মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ আচাৰ্য নাগৰীয়া অসমৰ এগৰাকী প্ৰসিদ্ধ সমাজ বিজ্ঞানী অধ্যাপক অপূৰ্ব কুমাৰ বৰুৱা ছাৰ এই মহাবিদ্যালয়ৰ উপাধ্যক্ষ মহোদয়া এই গ্ৰন্থৰ লেখক ডক্টৰ পংকজ্যোতি গগৈ সতীৰ্থ সহকৰ্মীসকল পৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে বৰুৱা ছাৰে আমাৰ আমি যিটো সময় বাস কৰিছোঁ সেই সময়টোৰ কিমান এই সময় কিমান সংকটাপূৰ্ণ এই সম্পৰ্কে তেখেতে ইতিমধ্যে আমাক অৱগত কৰিছে আৰু কেইবাটাও উদাহৰণ দি তেখেতে সেই কথাটো আমাৰ সন্মুখত তুলি ধৰিছে এনেকুৱা এটা সংকটৰ সময়ত মোৰ এগৰাকী মৰমৰ ছাত্ৰ আৰু এতিয়া সহকৰ্মী ডক্টৰ পংকজ্যোতি গগৈয়ে ৰূপান্তৰৰ আখৰা বুলি আমাক যিখন গ্ৰন্থ উপহাৰ দিলে মই ভাবোঁ এই সময়ত তেখেতে এটা গুৰুত্বপূৰ্ণ বা এটা অতি প্ৰাসংগিক সামাজিক দায়িত্ব পালন কৰিছে এইখন এখন জনপ্ৰিয় বাতৰি কাকতত সংকলিত প্ৰকাশিত লেখাৰ সংকলন অথচ এই লেখাবিলাকৰ মূল উদ্দেশ্য সমাজখনৰ মংগল হওক অর্থাৎ এই গোটেই লেখাখিনি জনস্বার্থৰ হকে লিখা জনতাৰ মংগলৰ হকে লিখা আৰু সেইকাৰণে পংকজ ডক্টৰ পংকজ গগৈ আৰু ডক্টৰ অনামিকা বৰা অনামিকা গগৈ তেখেত যেতিয়া মোৰ ওচৰলৈ গৈছিল যে এনেকুৱা এটা অনুষ্ঠান হৈছে কেনেকুৱা বিষয়ৰ ওপৰত আপুনি ক'বলৈ ভাল পাব তেতিয়া মই ক'লোঁ যে যিহেতু গ্ৰন্থখনৰ গোটেই লক্ষ্য বা গ্ৰন্থখনৰ বিষয়বস্তুৱে এনেকুৱা গতিকে জনপ্ৰিয় আৰু জনস্বাৰ্থমুখী লেখা এই সম্পৰ্কে মই কিছু কথা ক'বলৈ যত্ন কৰিম এই গ্ৰন্থখনত 23টা প্ৰবন্ধ সংকলিত হৈছে আৰম্ভ হৈছে উত্তৰ আধুনিকতাবাদ তত্ত্ব উত্তৰ আধুনিকতাবাদ তত্ত্ব আৰু ৰাজনীতি আৰু শেষ হৈছে এতিয়া ফেচিবালৰ ৰাজনীতি সম্পৰ্কীয় এটা প্ৰবন্ধৰ মাজেৰে উত্তৰ আধুনিকতাবাদ আৰু ফেচিবাদ আৰু মাজত বিভিন্ন প্ৰসংগ তাত আলোচিত হৈছে যেনেকৈ জ্যোতিপ্ৰসাদৰ চেতনা সম্পৰ্কে আলোচিত হৈছে মহাবিদ্যালয়সমূহ এতিয়া কেনেকুৱা ধৰণৰ সমস্যা প্ৰত্যাহ্বানৰ মাজেৰে গৈছে সেই সম্পৰ্কে আলোচনা হৈছে লগতে জাতীয়তাবাদ আৰু মধ্যবিত্ত শ্ৰেণী সেই সম্পৰ্কীয় লেখাও তাত সন্নিৱিষ্ট হৈছে এতিয়া এই লেখাবিলাকৰ যি বিষয়বস্তু সেইফালৰ পৰা লক্ষ্য কৰিলে দেখা যায় যে এই লেখাবিলাকে আমাৰ যিটো সমসাময়িক পৰিস্থিতি এই পৰিস্থিতিৰ যিটো পটভূমি এই পটভূমিটো আমাৰ সমুখত তুলি ধৰিবলৈ চেষ্টা কৰিছে আৰু এই পটভূমিয়ে আমাৰ বাবে কি ধৰণৰ সুযোগ সুবিধা কঢ়িয়াই আনিছে বা কি ধৰণৰ প্ৰত্যাহ্বান কঢ়িয়াই আনিছে সেই সম্পৰ্কে সকলো যত্ন কৰিছে ধৰক উত্তৰ আধুনিকতাবাদ সম্পৰ্কে পংকজ্যোতি গগৈয়ে নিজে বিশ্লেষণ আগবঢ়াইছে কিন্তু আমাৰ বহুতেই জানে আমাৰ বিশেষকৈ শিক্ষকসকলে জানে যে উত্তৰ আধুনিকতাবাদ সম্পৰ্কে বিভিন্ন চিন্তা চৰ্চা আলোচনা আৰম্ভ হৈছে উত্তৰ আধুনিকতাবাদ সম্পৰ্কে লিখা এখন গুৰুত্বপূৰ্ণ গ্ৰন্থ ফ্ৰেডৰিক জেইনছনৰ তেখেতে কৈছে পষ্ট মডাৰ্নিজম অন দি কালচাৰেল লজিক অফ লেট কেপিটেলিজম যে আমি যিটো উত্তৰ আধুনিকতাবাদ বুলি কৈ আছোঁ সেইটোনো কি তেখেতে কৈছে কালচাৰেল লজিক অফ লেট কেপিটেলিজম যে শেহতীয়া পুঁজিবাদৰ সাংস্কৃতিক যিটো যুক্তিবাদ বা যৌক্তিক চিন্তা চেতনা সেইটোৱে হ'ল উত্তৰ আধুনিকতাবাদ অৰ্থাৎ এই উত্তৰ আধুনিকতাবাদ বুলি যি এটা চিন্তা চেতনা আমাৰ ওপৰত তুলি ধৰা হৈছে আমাৰ ওপৰত জাপি দিয়া হৈছে তাৰ লগত শেহতীয়া পুঁজিবাদ যি পুঁজিবাদৰ লক্ষ্য হ'ল সমাজক চেদেলি ভেদেলি কৰি সমাজক অৰাজকতা নিৰ্মাণ কৰি সমূহৰ সম্পদসমূহ নিজৰ নিয়ন্ত্ৰণলৈ দি সমাজত অসমতা সৃষ্টি কৰা সমাজত এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰা যি পৰিৱেশত আমি আচলতে সমূহৰ কল্যাণৰ কাৰণে সুচিন্তিতভাৱে চিন্তা কৰাৰ অৱকাশ নাপাওঁ এইটো উত্তৰ আধুনিকতাবাদ উত্তৰ আধুনিকতাবাদক মই বহু সময়ত অৰাজকতাৰ উদযাপন বুলি কওঁ চেলিব্ৰেশ্যন অফ এনাৰ্কিজিম সেই কথাটো ক'লে অৱশ্যে খুব মানে এইটো সৰলীকৰণ কৰা হ'ব কাৰণ উত্তৰ আধুনিকতাবাদ যিটো পটভূমি নিৰ্মাণ কৰা হৈছিল সেই পটভূমি বা তাৰ যিটো চেতনা সেইটোক আমি একেবাৰে উচ্চাৰণ কৰি দিব নোৱাৰোঁ
আধুনিকতাবাদ আধুনিকতাবাদৰ যিটো কথা আছিল যে আমি সকলো কথা যুক্তিসিদ্ধ চিন্তাৰে আগবাঢ়িব লাগে যেতিয়া উদাৰাংগবাদৰ প্ৰসাৰ ঘটিছিল আৰু এনলাইটেনড লিবাৰেলিজম যে একেবাৰে মানুহৰ মুক্তিৰ চিন্তা মুক্তিৰ চিন্তাৰে আলোকিত বা মুক্তিৰ চিন্তাৰে গতি কৰি সমাজখনক এটা নিৰ্দিষ্ট দিশলৈ আগবঢ়াই দিয়াৰ প্ৰচেষ্টা আধুনিকতাবাদৰ আছিল এনেকুৱা কথা নহয় যে আধুনিকতাবাদক আমি একেবাৰে নচাক কৰিব পাৰোঁ বৰঞ্চ আমি যদি ডক্টৰ হীৰেণ গোহাঁইৰ কথা কওঁ মই আগতে এই কথাটো বহু সময়ত কৈছোঁ আনকি জ্যোতিপ্ৰসাদ ভূপেন হাজৰিকাৰ কথাও পৰিমাণে কওঁ যে তেওঁলোকৰ মাজতো আমি আধুনিকতাবাদৰ এটা আধুনিকতাবাদক তেখেতলোকে অতি গভীৰভাৱে লৈছিল আৰু আধুনিকতাবাদক তেওঁলোকে মানুহৰ মুক্তিৰ সোপান বা ভূত হিচাপে নিৰ্মাণ কৰিব বিচাৰিছিল ডক্টৰ হীৰেণ গোহাঁইৰ কথা কৈছোঁ ধৰক এফ আৰ ডিভিছ বুলি এগৰাকী প্ৰখ্যাত ইংৰাজ সমালোচক ইংৰাজী সাহিত্যৰ সমালোচক আছিল বিংশ শতিকাৰ আৰম্ভণিতে তেখেতে বিভিন্ন ধৰণে সাহিত্য সমালোচনা কৰিছিল আৰু সেই সাহিত্য সমালোচনাৰ যিটো ধাৰা সেইটো ডক্টৰ হীৰেণ গোহাঁইৰ ওপৰতো কৰিছিল আৰু হীৰেণ গোহাঁইয়ে সেই সম্পৰ্কে বিস্তৃতভাৱে লিখিছিল সেই এফ আৰ ডিভিছ এজন আধুনিকতাবাদী চেতনাত বিশ্বাসী সমালোচক আছিল আৰু তেখেতে কৈছিল যে এই আধুনিকতাবাদৰ যিটো কথা সেইটো তেখেতে চাইণ্টিফিক আউটলুক এটা বিজ্ঞানসন্মত বৈজ্ঞানিক দৃষ্টিভংগী বুলি কৈছিল আৰু সেই বৈজ্ঞানিক দৃষ্টিভংগীৰ কথাটো হ'ল যে আমাৰ যিটো সমাজ বাস্তৱতা আমি যিখন সমাজত বাস কৰিছোঁ সেই বাস্তৱতাত নিৰন্তৰ অনুসন্ধান অন্বেষণ কৰি সমাজখনো কেনেকৈ আগবাঢ়ি যাব লাগে তাৰ পাঠ থাকিব লাগে এইটো আছিল আপোনাৰ আধুনিকতাবাদৰ এটা লক্ষ্য আধুনিকতাবাদে লক্ষ্যত বিশ্বাস কৰিছিল আৰু কিছুমান প্ৰমূল্যত বিশ্বাস কৰিছিল আৰু কিছু কথাই বা কিছু প্ৰাপ্তিৰ কথা কৈছিল ধৰা আমাৰ ধৰক ভাৰতীয় সংবিধানখন আধুনিকতাবাদৰ এখন দলিল ভূপেন হাজৰিকাৰ কি ধৰণৰ গীত আছে বা জ্যোতিপ্ৰসাদৰ যিবিলাক গীত আছে বা কেশৱ মহন্তৰ যিবিলাক গীত আছে ধৰক সেইবিলাকত আমি দেখিছোঁ যে আধুনিকতাতে আমি এটা লক্ষ্যত বিশ্বাস কৰিছোঁ আমি আগবাঢ়ি যাম এই লক্ষ্যত উপনীত হ'ম এনেকুৱা ধৰণৰ চিন্তা চেতনা তাত আছিল এতিয়া উত্তৰ আধুনিকতাবাদে কৰিছে কি যে কোনো নিৰ্দিষ্ট লক্ষ্যত আমি আগবাঢ়ি যাব লাগিবলৈ আমি আগবাঢ়ি যাব লাগিব বুলি কথা নাই তাৰ কথাটো এনেকুৱাও হৈছিল যে আধুনিকতাবাদৰ নামত কিছু স্বৈৰতন্ত্ৰ সৃষ্টি হৈছিল বিকাশৰ নামতেই হওক বা উন্নয়নৰ নামতেই হওক সেইবিলাকেও মানুহক কিন্তু বৰ কষ্ট দিছিল ধৰক ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন যে উদ্যোগীকৰণ যি ধৰণে হৈছে সেও আধুনিক বিকাশৰ এটা প্ৰক্ৰিয়া আৰু উদ্যোগীকৰণৰ নামত যে সাধাৰণ মানুহৰ সম্পদ কাঢ়ি নিয়া অথবা এই যে বিভিন্ন ধৰণে পৰিৱেশ বিনষ্ট হোৱা যিবিলাক ঘটনা ঘটিছে সেইবিলাক লৈ মানুহ নিশ্চিতভাৱে চিন্তিত হৈছিল আৰু সেইবিলাকৰ সমালোচনা হৈছিল কিন্তু উত্তৰ আধুনিকতাবাদে এই সমালোচনাত এটা অৰাজকতাৰ ফালে লৈ গৈছে এইটো সেইকাৰণে মই কওঁ যে উত্তৰ আধুনিকতাবাদ বহু সময়ত চেলিব্ৰেশ্যন অফ এনাৰ্কিজিম যে এই নৰেঞ্জত বিশ্বাস কৰা ধৰণৰ কথা আমাৰ এই সম্প্ৰতি অসমৰ গীত কবিতা উপন্যাস গল্পত আমি এনেকুৱা ধৰণৰ উত্তৰাধীন আধুনিকতাবাদৰ প্ৰভাৱ দেখা পাওঁ ধৰক হৃদয় এক বিজ্ঞাপন ৰন্ধা শৰ্মা ওলাই গ'লে হৃদয় এক বিজ্ঞাপন যে হৃদয় বিজ্ঞাপন হ'ব পাৰে সেই গৰ্মাৰ কিবা সাৰ কিন্তু কমডিটি যেন এডভাৰটাইজমেণ্ট অলপতে যিখন গ্ৰন্থই সাহিত্য একাডেমী বঁটা পালে অনুপ কুমাৰ গোস্বামীৰ ভুল সত্য তাত কিছুমান গল্প আছে আৰু মই বিশেষ সম্পৰ্কে লিখিছোঁ মই কৈছোঁ তাত দেখা পাওঁ আমি উত্তৰ আধুনিকতাবাদৰ প্ৰভাৱ যে মাপেট বুলি এটা গল্প আছে সেই গল্পত আমি দেখা পাইছোঁ যে সেই মাপেট গল্পত দেউতাক আৰু পুতেক দেউতাক এটা অনুষ্ঠানত চাকৰি কৰিছিল তেওঁ চাকৰি গ'ল আৰ্থিকতাবাদত ভুগিছে পুত্ৰই পঢ়া শুনা কৰিছে সদায় চাকৰি কৰিবলৈ ওলাই যায় এনেকুৱা এটা বিপদত তেওঁলোক পৰিছে যে দেউতাকে গৈ যিটো প্ৰতিষ্ঠানত চাকৰি কৰিছিল তাত যিটো লকাৰ থাকে লকাৰৰ পাছৱৰ্ড তেওঁ জানে গতিকে মনে মনে তেওঁ সেই লকাৰটো চুৰি কৰিবলৈ গৈছে লকাৰটো খুলিছে তাৰ পৰা পইচা উলিয়াই আনিছে হঠাৎ দেখিছে এটা যন্ত্ৰ সদৃশ কিবা হেৰি ৰৈ আছে যে তেওঁ চাই আছে তেওঁ ভাবিছিল কোনো মানুহ নাই নিঃসংকোচে ওলাই আহিব বিচাৰিছিল কিন্তু তেওঁ ওলাই আহিব পৰা নাই তাৰপাছত এই যে কোনোবাই দেখিলে সেইটোতে তেওঁ শংকিত হৈছে তেওঁ ৰাতি শুব পৰা নাই তাৰপিছত গৈ গৈ পুতেকক কথাটো কৈছে তেতিয়া পুতেকে কৈছে তুমি সেইটো কথালৈ বেছি চিন্তা কৰিবলগীয়া নাই
আৰু শেষত তেওঁ স্বীকাৰ কৰিছে যে আচলতে মই যে তোমাক কওঁ সদায় যে মই এইফালে সদায় চাকৰি কৰিবলৈ ওলাই যাওঁ একো চাকৰি বাকৰি নকৰোঁ সেই যিটো তুমি দেখিলা সেইটোক পাপেট বুলি কোৱা হয় অৰ্থাৎ মানুহে এটা পাপেটৰ নিচিনা কৰি তেনেকুৱা কামত যেতিয়া প্ৰবৃত্ত হয় তেতিয়া তাক পাপেট বুলি কোৱা হয় আৰু তুমি সেইদিনা যিটো দেখিছিলা সেইটো ময়ে তাৰমানে এই যি গোটেইটো চুৰ কৰিবলৈ গৈছিল পাপেট হৈ আৰু দেউতাকক দেউতাকে চুৰি কৰাটো তেওঁ দেখিছে কথাটো বৰ্ণনাটো খুব ভাল তেনেকুৱা পৰিস্থিতিৰ মাজলৈ গৈছোঁ কিন্তু যিটো তেওঁ সমাধান সূত্ৰত উপনীত হৈছে কৈছে তুমি চিন্তা কৰিবলগীয়া নাই তুমি এতিয়া নিসংকোচে একেবাৰে নিষ্ময়ে ঘূৰি থকা এই যে এনেকুৱা এটা ঘটনা ঘটিছে দেউতাক শংকিত হৈছে কিন্তু পুতেকৰ মনলৈ কোনো ধৰণৰ শংকা হোৱা নাই অৰ্থাৎ এইটোৱেই সত্য যে এনেকুৱা ধৰণৰ ঘটনাৰ বিৰুদ্ধে আমি অৱস্থান ল'ব লাগিব নে নালাগে তেনেকুৱা ধৰণৰ কোনো প্ৰশ্ন মনোজ কুমাৰ গোস্বামীৰ এই গ্ৰন্থত উপস্থাপিত হোৱা নাই মই সেইকাৰণে কৈছোঁ যে উত্তৰাঞ্চলীয়তাবাদৰ এই তাতে আমি তাৰ প্ৰতিফলন দেখা পাওঁ তাৰ বিপৰীতে ধৰক এতিয়া প্ৰণৱজ্যোতি ডেকাই এই যিটো শ্ৰেষ্ঠ গল্পৰ কাৰণে প্ৰকাশন পৰিষদৰ বঁটা পালে তাতো বৰ বেলেগ বেলেগ ধৰণৰ গল্প সন্নিৱিষ্ট হৈছে মই সকলোবিলাক গল্পৰ কথা নকওঁ অনিৰ্গম পথ বুলি এটা তাতে গল্প আছে গল্পটোত তেওঁ এই গুৱাহাটীলৈ আহি বসবাস কৰিব খোজা বিশেষকৈ মুছলমান সম্প্ৰদায়ৰ একেবাৰে প্ৰান্তীয় সমাজত বিশ্বাস কৰা কিছুমান মানুহৰ কথা কৈছে তাত আৰফান নামৰ এটা চৰিত্ৰ আছে তেওঁ গুৱাহাটীত বোমায়েক থাকে বোমায়েকৰ এখন চাইকেলৰ দোকান আছে তাতে কাম কৰে কিন্তু গোটেই গল্পটো এনেকুৱা ধৰণৰ যে এই প্ৰান্তীয় অঞ্চলত বাস কৰা মানুহ বস্তি অঞ্চলত বাস কৰা মানুহ তেওঁলোকৰ সমাজ চেতনা বুলি কোনো কথা থাকিব নোৱাৰে বা থকাৰ সুবিধা নাই কাৰণ জীৱনৰ তেওঁলোকৰ দৈনন্দিন সংগ্ৰামেই এনেকুৱা যে তেওঁলোকে আৰু ভালকৈ কথা চিন্তা কৰিব নোৱাৰে কিন্তু গল্পটোত দেখুৱাইছে যে বেছিভাগ মানুহে বিশেষকৈ ডেকা ল'ৰা আনকি এই আৰফানৰ মামীয়ে বা এনেকুৱা ধৰণৰ যিবিলাক চৰিত্ৰ আছে তেওঁলোকৰ মাজত আটাইতকৈ যিটো বস্তু বেছিকৈ প্ৰতিফলিত কৰিছে সেইটো হ'ল যৌন উশৃংখলতা মানে ছেক্সুৱেল লাইফত যৌন জীৱনত তেওঁলোকৰ জীৱনৰ উশৃংখলতা সেইটো কোনোবা হ'ব পাৰে সেইটো মই নহয় বুলি নকওঁ কিন্তু এই যে ক'লে অনিৰ্গম পথ মানে নিৰ্গম ওলাই অহা অনিৰ্গম ওলাই আহিব নোৱাৰা এটা অৱস্থা সেই গল্পটো উত্তৰা বুলি ক'বনে নহয় মই ক'ব পৰা নাই কিন্তু তাত তেনেকুৱা ধৰণৰ প্ৰভাৱ দেখিবলৈ পোৱা যায় তাৰ বিপৰীতে তেওঁৰ কাষন বুলি এটা গল্প আছে সেই গল্পত দেখা গৈছে যে এই এনেকুৱা ধৰণৰ মানুহবিলাকে জীৱনত কেনেকুৱা ধৰণে সংগ্ৰাম কৰিছে সংগ্ৰামত তেওঁলোকে আগবাঢ়ি যাব নোৱাৰিলেও কেনেকুৱা সংবেদনশীল চৰিত্ৰ আছে যিবিলাকে তেওঁলোকক আগবঢ়াই দিব বিচাৰে যে এনেকুৱা এটা পৰিৱেশ পৰিস্থিতি আমি সেইকাৰণে এই যে মই ক'লোঁ জনপ্ৰিয় যে মনোজ গোস্বামীৰ গল্প সাংঘাতিক ধৰণে জনপ্ৰিয় কিন্তু মই তেখেতকো সোধোঁ যে এই জনপ্ৰিয়তাই আমাক সমাজখন পৰিৱৰ্তনত সহায় কৰিবনে নকৰে জনস্বাৰ্থৰ দিশে আমাক লৈ যাবনে নাযায় আজি গীতখনৰ ক্ষেত্ৰতো আমি তেনেকুৱা ধৰণৰ দেখিছোঁ যে গীত বিভিন্ন ধৰণৰ গীত হৈছে গীতৰ কথা হৈছে ধৰক মই এটা গান আপোনালোকক কওঁ এই সংগ্ৰহৰ এটা গান আছে আৰু যে সময় নাই ওলা ওলাই যাওঁ মেঘে গাজক ধুমুহা আহক হাতীৰো পিছলক পাওঁ ওলা ওলাই যাওঁ ওলা ওলাই যাওঁ এইটো কোনোবাই জানা নেকি জানা চাগে গানটো মই গাব নোৱাৰো গানটো ৰমেন চৌধুৰীয়ে গানটো গোৱা শুনিছিলোঁ এনেকুৱা ধৰণে গায় আৰু যে সময় নাই ওলা ওলাই যাওঁ মেঘে গাজক ধুমুহা আহক হাতীৰো পিছলক পাওঁ ওলা ওলাই যাওঁ এই আধুনিকতা যে ধুমুহা বৰষুণ ধেৰে কৰি যিয়ে আহিছে যিয়ে নাহক লাগে আমি ওলাই যাম কি কাৰণে ওলাই যাম সমাজখনত এটা পৰিৱৰ্তন আহিব লাগে এটা চিন্তা আছে যে চিন্তাটোক আমি আগবঢ়াই লৈ যাম অন্যফালে আমি ধৰক ভূপেন হাজৰিকাৰ গানতো তেনেকুৱা ধৰণৰ আমি কথা লিখিছোঁ ধৰক ভূপেন হাজৰিকা বেছিবিলাক গানেই আধুনিক গান তেওঁ হৈছে যে নামি অহা সুন্দৰৰে হেমা শিল্পী ঢল এৰা সপোন ধেমালি বাধা যদি নিদিয়া পিখাচি এন্ধাৰত ধৰা হ'ব নতেৰে নামনি ৰঘুনাথ গোস্বামীৰ আমোল ফুল শেৱালীৰ গুণ আমি বহুত শুনিছোঁ কিন্তু তেওঁ নগেন বৰাই লিখা এটা গান গাইছে ৰংচোৱা সেনাপতি দেউতা ঈশ্বৰ এইবেলি আমি ৰং চাম ৰংচোৱা সেনাপতি দেউতা ঈশ্বৰ এইবেলি ঢোল বেপা গগনা আগেই নুশুনাকৈ মন গ'লে আমিও শুনাম শুনাম
সুরা পাঠ নালাগে মারিব তাহানির আসনত নালাগে বহিব এইবেলি নাচনি সতান রাইজে সাবহি গাইজৈতি কাপহি সমূহীয়া বতরত আধুনিক গান। এতিয়া এই যে মই গান কেইটার কথা কলো অলপ বেনামিকার এই গানটোর কথা কলো আর কিছু মই লেখার কথা কম সেইবিল জনপ্রিয় কিন্তু জনপ্রিয় হওয়া সমান্তরালভাবে তার জনস্বার্থর সম্পর্ক আছে যে আমি সমাজত বাস করছো তার যদি সুখন বঞ্চনা নিপীড়ন আছে সেইবিলাকৰ আমি লাই আনিব লাগিব। জ্যোতিপ্রসাদর কথা মই কৈছিল জ্যোতিপ্রসাদর একটা গান আছে জয় আলোক কয় অনাদি অনন্ত প্রসারী বিশ্ব জীবন জ্যোতি এই বড় বেলেগ ধরনের গান এই ইংরাজী অনুবাদ কোরবার কোরবার মই কৈছো লেট দেয়ার বি ভিক্টরি অফ লাইট ট্রান্সেন্ডিং অন বাউন্ডারিজ যে সকল প্রাচীর অতিক্রমে পৃথিবীখন আলোকেরে পোহরে আলোকিত হোক। এই যে জ্যোতিপ্রসাদে যেটা পোহরের কথা কৈছিল আলোকের কথা কৈছিল সেটা একটা বিমূর্ত কথা নাছিল দ্যাট ওয়াজ নট সামথিং অ্যাবস্ট্রাক্ট তেও কৈছিল যে পোহর মানে সংস্কৃতি সংস্কৃতি মানে যে দুষ্কৃতি গঢ়িব পাৰিব দুষ্কৃতি মানে সমাজত যিসকলে অশান্তি অসূয়া নির্মাণ করে সেয়াই হল দুষ্কৃতি। তেওঁৰ এটা বিখ্যাত প্রবন্ধ শিল্পীর পৃথিবী কৈছে দুষ্কৃতি কি কৈছে দুষ্কৃতি দি এভিন ইংরাজিত এভিন বুলি কৈছে এভিন ইজ দি টুইন ব্রাদার্স অফ এভিন বুলি কৈছে যে দুষ্কৃতির দুজন দুই যজা ভাই আছে তেওঁলোক হল পুঁজিবাদ আর সাম্রাজ্যবাদ এনেকুৱা ধরনের কথা কৈছে। অর্থাৎ জ্যোতিপ্রসাদে যেটা কৈছে যে জয় আলোক মই অনাদি অনন্ত প্রসারী বিশ্ব জীবন জ্যোতি তেতিয়া তেওঁ কৈছে যে এই দুষ্কৃতি আমি রুখিব লাগিব। তেওঁৰ এটা কবিতা আছে জনচেতনা আজি জনতার নবীন চেতনা পৃথিবী ব্যাপি জাগে সেই চেতনাত জগতের জনে নতুন জীবন মাগে এই যেবিলাক কথা বহু সময়ত আমার লাগে যে এইবিলাক বিমুক্ত কথা নহয় অতি জনপ্রিয় মানুষের মুখে মুখে চলি আছে জয় আলোক মই গীতটো গাব নোৱাৰা ল'ৰা ছোৱালী বা আমাৰ অসমীয়া কেইজন ওলাব সুরটো হয়তো নহব পাৰে কিন্তু প্ৰায় সকলেই গাব পাৰে কিন্তু সেই জনপ্রিয়তার লগত এই যে জনচেতনার কথাটো আছিল জনস্বার্থৰ কথাটো আছিল মই অত্যন্ত গুরুত্বপূর্ণ কথা কিন্তু আজি আমি যিটো পরিবেশত উপনীত হৈছো এই যে মই পোষ্ট মডার্নিজমৰ কথাটো কলো এটা আপেক্ষিকতা বা এইটো ভাল সেইটোও ভাল তুমি যদি ভাত খাব বিচাৰিছা ভগোৱা সেইটোও বেয়া নহয় তুমি যদি ভালকৈ গান গাব বিচাৰিছা সেইটোও ভাল বেয়া নহয় আৰু আমাৰ জুবিন গাৰ্গৰ গানৰ ক্ষেত্ৰত যেনেকৈ হয় আজিকালি কিবা কথা বোকা ডেন্স নে কিবা এটা ওলাইছে এই লুটুৰি পুতুৰি হৈ বোকাত নাচিলে সেইটোও এটা আকৌ মঞ্চৰ উঠি তুমি এই মই যিধৰণে কথা কৈ আছো সেইধৰণে কোৱাটোও ভাল অথবা জখলা এটা আছে সেইখনে ওপৰলৈ বগাই গ'লেও ভাল এই যে এই আপেক্ষিকতা কোনো এটা নিৰ্দিষ্ট আমাৰ এটা গুটি নাই যি যেনেকৈ কৰিছে সেইটোৱেই ভাল এক ধৰণৰ অৰাজকতা সেইটোৱে হ'ল উত্তৰ আধুনিকতা বা আৰু এইটো কিয় কৰিব বিচাৰে আৰু সেইটোৱে আটাইতকৈ জনপ্ৰিয় হৈছে কিন্তু সেই জনপ্ৰিয়তাই আমাক কিমান দূৰ আগবঢ়াই দিব সমাজখনক আমি সমাজখনক কিদৰে আগবঢ়াই দিব বিচাৰিছোঁ সেইধৰণে আগবঢ়াই দিব পাৰিলে সেইটোৱে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। এতিয়া পংকজৰ কিতাপ পোনপটীয়াভাৱে নহ'লেও বিভিন্ন প্ৰকাৰে সেই প্ৰশ্নবিলাক আমাৰ সকলোৱে আনিছে আজি আমি যিটো পৰিস্থিতিত উপনীত হ'লো এই পৰিস্থিতিত এনেকুৱা ধৰণৰ এফালে ৰাজনৈতিকভাৱে মানুহবিলাকৰ যিটো স্বাধীনতা আমাৰ সংবিধান যিবিলাক অধিকাৰ সেই অধিকাৰবিলাকৰ হকে মানুহে যুঁজি আছে এই অধিকাৰ আমাক লাগে চৰকাৰে কৈছে খুব সিদিনা এই আমাৰ আইনমন্ত্ৰী দেশৰ আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে কৈছে যে দেশত এনেকুৱা কিছুমান মানুহ আছে তেওঁ আচলতে উচ্চতম ন্যায়ালয়ত লক্ষ্য কৰি কৈছে যিসকলে নিজকে সংবিধানৰ ঊৰ্ধত বুলি ভাবে আৰু এনেকুৱা কিছুমান মানুহ আছে যিসকলে সংবিধানক তুলি ধৰি ৰাখিব বিচাৰে তেওঁ ক'ব বিচাৰিছিল যে চৰকাৰে সংবিধানখন ৰাখিব বিচাৰিছে আৰু সুপ্ৰীম কোৰ্টে সংবিধানখন সংবিধানৰ ঊৰ্ধলৈ গৈ আচৰণ কৰিব বিচাৰিছে কথাটো আমাৰ বিপৰীত যেন লাগে যে চৰকাৰে আজি যিবিলাক কৰিছে ধৰক এন এছ এ নেশ্যনেল ছিকিউৰিটি এক্ট ইউ এ পি এ আনলকল প্ৰিভেনশ্যন এক্টিভিটিজ এক্ট বা বিচাৰ কথা চাৰে কৈছে যে এনেকুৱা ধৰণৰ আইনক এনেকুৱা ধৰণে ব্যৱহাৰ কৰা হৈছে যে স্বাধীনতাৰ যিটো ধাৰণা সাংবিধানিক সুৰক্ষাৰ যিটো ধাৰণা সেইবিলাক একেবাৰে তল পৰি গৈছে। গতিকে এই কথাবিলাক তল পৰি যাওঁতে আমি যদি একেবাৰে মানে উত্তৰ আধুনিকতাবাদৰ হাৱাত নাচ পাত কৰি থাকোঁ তেতিয়া সমাজৰ কেনেকৈ উত্তৰণ কৰোঁ। গতিকে এইটো সময়ত আমাৰ কাৰণে যিসকলে কথাবোৰ বুজি পাইছে ছাৰে এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছে যে আমি চলি থকা বেয়া কামবিলাকক
বেয়া বুলি কৈ প্ৰতিবাদ কৰিবলৈ হয়তো ৰাষ্ট্ৰপতিলৈ সব যাব নোৱাৰিব পাৰে নোৱাৰিব পাৰে কিন্তু আমি সেই বেয়া কথাবিলাকৰ অংশীদাৰ হ'ব নালাগে মই ভাবোঁ সেইটো এটা চাৰিও অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে এই সময়ত আমি যোৱা সময়ছোৱাত দেখিছো যে জনপ্ৰিয়ভাৱে মানুহ বিশ্ববিদ্যালয় মহাবিদ্যালয় শিক্ষকে আজিকালি নিলিখা বাতৰি কাকতত নিলিখে ইতিমধ্যে পৰুৱানা জাৰি কৰি থোৱা আছে যে মহাবিদ্যালয় শিক্ষক দে আৰ প্ৰভিঞ্চিয়েলাইজ চাৰ্ভিচেছ তেওঁলোকে এতিয়া চৰকাৰী কৰ্মচাৰী গতিকে লিখিব নোৱাৰে গান বাজনাৰ কথা লিখিব পাৰিব কিন্তু ৰাজনৈতিক প্ৰশ্ন উত্থাপিত হয় বিজ্ঞানৰে হওক এটা গানৰে হওক সেই কথাবিলাক লিখিব নোৱাৰে আৰু অসমত দেখা গৈছে যে যিসকলক আটাইতকৈ সুৰক্ষিত বুলি ভবা হয় সচেতন বুলি ভবা হয় তেওঁলোকে এতিয়া লেখা মেলা নকৰে তেওঁ বাধ্য কৰিছে যে লিখিলে মানুহৰ পৰা কি ধৰণৰ প্ৰতিচাহে কোনো ক'ব নোৱাৰা এটা পৰিস্থিতি কিন্তু যিসকলে এতিয়া লিখি আছে তেওঁলোকে যদি এই জনপ্ৰিয়ভাৱে লিখিব নোৱাৰে ধৰক এতিয়া গৱেষণা হৈছে বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত আপোনালোকে চাব যে যোৱা সময়ছোৱাত আমাৰ বাতৰি কাকতত বিজ্ঞান সম্পৰ্কে লেখা নাই একেবাৰে নাই বিজ্ঞান সম্পৰ্কীয় লেখা মেলা একেবাৰে প্ৰকাশ নাপায় ৰাজনীতি সম্পৰ্কে প্ৰকাশ পায় বেছিভাগ দেখা সাংবাদিকে লিখে আৰু লেখাবিলাকো যিধৰণে গভীৰতালৈ যাব লাগে তেনেকুৱা ধৰণৰ কোনো সময় নাথাকে আৰু যিসকলে বুজি পায় কথাটো তেওঁলোকে লিখিছে গতিকে জনপ্ৰিয় লেখা লিখিলেও বহু সময়ত লেখাবিলাক জনস্বাৰ্থমুখী নহয় আৰু জনস্বাৰ্থমুখী কাম যিসকলে কৰিব বিচাৰে তেওঁলোকে লিখাৰ অৱকাশটো নোহোৱা হৈছে গতিকে এইটো মই ভাবোঁ আমাৰ কাৰণে অত্যন্ত ডাঙৰ প্ৰত্যাহ্বান কিন্তু তাৰ মাজতো মই ভাবোঁ আমি এই কামটো কৰিব লাগিব আমি যদি পোনপটীয়াকৈ ৰাজনৈতিক লেখা লিখিব পৰা নাই তেনেহ'লে আমি অৰ্থনীতিৰ বিশ্লেষণ কৰোঁ আজি অৰ্থনীতিৰ কথাটো ধৰক আমাৰ ধৰক মই নীতি আয়োগৰ প্ৰতিবেদন আছে নীতি আয়োগৰ প্ৰতিবেদনত কি দেখুৱাইছে নীতি আয়োগৰ প্ৰতিবেদন দেখুৱাইছে যি এছ ডি জি বুলি যিটো কথা আছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ তাত হেল্থ এণ্ড ৱেলবিং বুলি এটা সূচাংক আছে যে মানুহৰ স্বাস্থ্য আৰু জীৱন এই হেল্থ এণ্ড ৱেলবিঙৰ ক্ষেত্ৰত যদি 2021 চনৰ আমি ৰিপৰ্টটো চাওঁ অসম একেবাৰে তলত আছে অসম একদম কম নম্বৰ পাইছে অথচ যোৱা সময়ছোৱাত অসম চৰকাৰে হেল্থৰ ক্ষেত্ৰত বেছি বেছি টকা খৰচ কৰিছে আপোনালোকে যদি চাই সৰ্বভাৰতীয় যিটো যদি আমি এটা বিশ্লেষণ কৰি চাওঁ যে হেল্থৰ ক্ষেত্ৰত কিন্তু আমাৰ হেৰি হোৱা নাই যে আমি দেশৰ ভিতৰত আটাইতকৈ পিছ পৰি আছোঁ এইবিলাক চৰকাৰী তথ্য এইবিলাক মই বা অধ্যাপক বৰুৱা বা অন্যসকলে সৃষ্টি কৰা নহয় ঠিক সেইধৰণে শিক্ষাৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ বহু প্ৰশ্ন আহিছে যিবিলাক কথা ক'ব পাৰি মই ভাবোঁ সেইটো চৰকাৰী তথ্যৰ ওপৰত নিৰ্ভৰ কৰিয়ে এই কথাবিলাক কোৱা উচিত ধৰক আমাৰ ইকনমিক চাৰ্ভে এফালে বাজেট আছে বাজেট বক্তৃতা আছে বাজেটত বহুত কথা আছে সেই কথাখিনিকে যদি আমি ইকনমিক চাৰ্ভেৰ লগত মিলাই চাওঁ তেতিয়া দেখা পাওঁ তাৰ মাজত কোনো সামঞ্জস্য নাই ঠিক সেইধৰণে এতিয়া ধৰক UNDP হিউমেন ডেভেলপমেণ্ট ৰিপৰ্ট যিহেতু ছাষ্টেইনেবল ডেভেলপমেণ্ট গোলছৰ কথাও আহি আছে সেই সম্পৰ্কে ৰিপৰ্ট প্ৰকাশ পাই পাই আছে এতিয়া ক্লাইমেট সম্পৰ্কে সেইটো আমাৰ পৰিৱেশ আজিকালি ক্লাইমেট বুলি নকয় প্লেনেট বুলি কয় আগতে আমি কৈছিলোঁ এনভাইৰনমেণ্টেল ছিকিউৰিটি এতিয়া লাহে লাহে ক্লাইমেট চেঞ্জ ক্লাইমেট ক্ৰাইচিছ এতিয়া প্লেনেটাৰী ক্ৰাইচিছ আমাৰ গ্ৰহটোৱে আচলতে সাংঘাতিক বিপদ সংকুলতাৰ মাজলৈ গৈছে এই ইউনাইটেড নেশ্যনছৰ ছেক্ৰেটেৰী জেনেৰেল এণ্টনিঅ' গুটেৰেছ তেখেতে যোৱা সময়ছোৱাত যিকেইটা ভাষণ দিছে সেই ভাষণত তেখেতে যিবিলাক কথা কৈছে সেই কথাবিলাকতো আমি লিখিব পাৰোঁ সেই কথাবিলাক লিখাটো আপত্তি নাই তেওঁ ধন্যতন্নকৈ দেখুৱাইছে যে দেশে বিভিন্ন দেশে যিবিলাক নীতি গ্ৰহণ কৰি আছে সেইবিলাকে কিন্তু আমাক বিভিন্ন বিপৰ্যয়ৰ পৰা হ'লে লৈ গৈ আছে ঠিক শিক্ষাৰ ক্ষেত্ৰতো একেই কথা চৰকাৰী প্ৰতিবেদন যিবিলাক প্ৰকাশ পাইছে তাতো তালিবাজি বহুত আছে কিন্তু তাৰ মাজতো এনেকুৱা কিছুমান কথা আছে যিবিলাক কথাই ধৰক আপোনাক উন্মোচন কৰি দিছে যে আমি প্ৰচলিত শিক্ষানীতি বা নতুন যি শিক্ষানীতি আহিছে সেইবিলাক প্ৰয়োগ কৰিলে আমাৰ তেনেকুৱা ধৰণৰ শংকা আহিব সেইকাৰণে মই ভাবোঁ যে লেখাবিলাক মানুহৰ মাজলৈ লৈ যাবৰ কাৰণে আমি জনপ্ৰিয় যিসকলে জনস্বাৰ্থৰ কথা ভাবোঁ তেওঁলোকে জনপ্ৰিয়ভাৱে জনপ্ৰিয় হোৱা বা মানুহে বুজি পোৱা লেখাও লিখিব লাগিব আৰু যিসকলে জনপ্ৰিয়ভাৱে লিখিব পাৰে তেওঁলোকে জনস্বাৰ্থৰ কথাটো ভাবিব লাগিব আজি কথাটো এনেকুৱা হৈছে যে বিশ্ববিদ্যালয় মহাবিদ্যালয় শিক্ষকে গৱেষণা কৰে গৱেষণা পত্ৰ জমা দিয়ে এজন বা দুজন মানে এক্সামিনাৰে পৰীক্ষকে চালে বা এবাৰ ডিগ্ৰী পালে সেইখন কেৱল গৱেষণাৰ কামতে ব্যৱহাৰ হৈছে মানুহৰ মাজলৈ কিন্তু যোৱা নাই
বিভিন্ন বিষয়ৰ ওপৰত আমাৰ গৱেষণা হৈছে মই নিজেই হেল্থ ৱৰ্ক কৰিছোঁ পাব্লিক হেল্থ ৱৰ্ক মোৰ লগত যিসকলে কৰিছে বিভিন্ন বিষয়ৰ ওপৰত কৰিছে গতিকে সেইবিলাকক আমি মানুহৰ বাবে কেনেকৈ দিম মই ভাবোঁ ডাঙৰ প্ৰত্যাহ্বান আমাৰ সন্মুখত আছে কিন্তু সেই প্ৰত্যাহ্বান আমি নেওচিব পাৰিব লাগিব আমি হয়তো বিদ্ৰোহ কৰিব নোৱাৰোঁ বিপ্লৱ কৰিব নোৱাৰোঁ কিন্তু সঁচা কথাকেইটা আমি খুব সংযতভাৱে মানুহৰ মাজলৈ লৈ যোৱাটো আমাৰ দায়িত্ব এই মহাবিদ্যালয়ৰ কথা পাব গুৱাহাটী বিশ্ববিদ্যালয়ৰ কথা পাব কোনে এইবিলাক পাতিছিল মই আৰু এই কথাটো সদায় কওঁ চৰকাৰে এই অনুষ্ঠান কথা নাছিল এই অনুষ্ঠানবিলাক পাতিছিল ৰাইজে ৰাইজৰ বৰৱতীয়ে পাতিছিল এইবিলাক ৰাইজৰ প্ৰতিষ্ঠান আৰু এই প্ৰতিষ্ঠানৰবিলাকৰ পৰা যদি ৰাইজৰে কল্যাণ নহয় আৰু আমি যদি চৰকাৰী নীতি অনুসৰণ কৰি অনুসৰণ কৰিবলৈ বাধ্য হৈছোঁ যে এনেকুৱা ধৰণৰ কিছুমান নীতি অনুসৰণ কৰোঁ যিবিলাক যিবিলাকে দীৰ্ঘকালত এই ৰাজহুৱা শৈক্ষিক প্ৰতিষ্ঠানবিলাকৰ মৃত্যু মাতি আনিব তেতিয়াহ'লে এই প্ৰতিষ্ঠানবিলাকৰ আঁৰত যিটো স্বপ্ন আছিল সপোন আছিল এই সপোনটো থাকিব এই প্ৰশ্নবিলাক মই ভাবোঁ আমাৰ মাজতো উত্থাপিত হ'ব লাগে আৰু আমাৰ ধৰক সৎভাৱে নিষ্ঠাৰে সাহসেৰে আমি যদি আৰু সমূহীয়া এই কথাটো আমি মনত ৰখা উচিত যে অকলে কিন্তু কোনেও কথা ক'ব না প্ৰিন্সিপালে কথা ক'ব পাৰে না আপোনাৰ শিক্ষকে কথা ক'ব পাৰে কিন্তু আমাৰ যিবিলাক শৈক্ষিক শিক্ষক সংগঠন আছে মই ভাবোঁ তেওঁলোকৰ দায়িত্ব সকলোৰে দায়িত্ব যে আমি সঁচা কথা মিছা কথা বুলি আমাৰ মাজত বিভিন্ন ধৰণৰ মতাদৰ্শগত পাৰ্থক্য থাকিব আৰু পাৰ্থক্য থকাটোৱে স্বাভাৱিক গণতান্ত্ৰিক এটা ব্যৱস্থাত কোনোবাই সুপন্থাত কোনোবাই বাও পন্থাত কোনোবাই মধ্যম পন্থাত বিশ্বাস কৰিব মই ভাবোঁ সেইটো একো বেয়া কথা হয় কিন্তু তাৰ মাজতো আমাৰ কিছুমান উমৈহতীয়া স্বাৰ্থ আছে মই এটা কথা বাৰে বাৰে কওঁ যে সমাজখন চৰকাৰতকৈ ওপৰত সমাজখন চৰকাৰতকৈ ওপৰত মানে দেশখনতকৈ ওপৰত আমি দেশ বুলি যিটো কথা কওঁ তাতকৈ সমাজখন ওপৰত কাৰণ আমি সমাজখনক লৈ জীয়াই আছোঁ মোৰ প্ৰতিবেশীসকলক লৈ জীয়াই আছোঁ মহাবিদ্যালয়খন এখন সমাজ ছাত্ৰ ছাত্ৰীসকলক লৈ শিক্ষকসকলক লৈ এখন সমাজ গতিকে এই সমাজখন আমি জীয়াই ৰাখিব লাগিব সমাজ যদি জীয়াই নাথাকে তাত উত্তৰাধুনিকতা মাতৰ হাৱা লাগে আমাৰ ছাত্ৰ ছাত্ৰীসকলে কোনোবাই মানে নিচাগ্ৰস্ত হৈ যদি কয় যে মই নিচা কোৱাটো মোৰ স্বাধীনতা দিছ ইজ মাই ইণ্ডিভিজুৱেল ৰাইট তুমি মোক নিচা কোৱাত কিয় বাধা দিবা সেইটো হ'লেতো নহ'ব সেই তেনেকুৱা ধৰণৰ অৰাজকতা আমি কৰিবলৈ দিব নোৱাৰোঁ গতিকে মই ভাবোঁ আমি যিটো পৰিৱেশ পৰিস্থিতিত বাস কৰিছোঁ সেই পৰিৱেশ পৰিস্থিতিয়ে আমাৰ মাজলৈ দুটা প্ৰত্যাহ্বান কঢ়িয়াই আনিছে এই ক্ষেত্ৰত এই প্ৰত্যাহ্বান নেওচিবৰ কাৰণে নেওচাৰ ক্ষেত্ৰত আমাৰ সকলোৰে দায়িত্ব আছে আমাৰ সকলোৰে কৰ্তব্য আছে আমি সেইবিলাক কৰিব লাগে ৰাজনৈতিক প্ৰশ্নবিলাক পোনপটীয়াকৈ সকলোৱে উত্থাপন কৰিব নোৱাৰিব পাৰে কিন্তু সংবিধানৰ কথাটো ক'ব পাৰি সংবিধানৰ কথা কোৱাটো কোনো বাধা নাই সংবিধানে যিবিলাক কথা কৈছে সংবিধানে যিবিলাক স্বাধীনতাৰ কথা কৈছে সুপ্ৰিম কোৰ্টৰ যিবিলাক ৰায় আছে সেইবিলাক বিশ্লেষণ কৰাটো একো আপত্তি নাই কোনো ধৰণৰ মন্তব্য নিদিয়াকৈ আনকি তথ্যগতভাৱেও যদি আমি সেই কথাবিলাক উত্থাপন কৰোঁ এতিয়া সেই কথাবিলাকতো আমি লিখিব পাৰোঁ সেইবিলাক কথা লিখিব নোৱাৰোঁ নেকি মই ভাবোঁ লিখাটো আমাৰ দায়িত্ব লিখাটো আমাৰ কৰ্তব্য লিখাটো আমাৰ নৈতিকতা মৰেলিটি মৰেল ৰেছপনচিবিলিটি আজি চাৰিওফালে এতিয়াতো শংকৰদেৱক লৈ উদযাপন জ্যোতিপ্ৰসাদক লৈ উদযাপন বিষ্ণুৰাভাক লৈ উদযাপন ভূপেন হাজৰিকাক লৈ উদযাপন এতিয়া নীলমণি ফুকন ছাৰক লৈ উদযাপন চাৰিওফালে উদযাপন চলিব কিন্তু তেওঁলোকে যিটো বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছিল তেওঁলোকৰ লেখাৰ মাজেৰে তেওঁলোকৰ কাৰণে কিমান ভূপেন্দ্ৰৰ কথা সেইখন মহাবিদ্যালয়ত শিক্ষকতা কৰা ফুকন ছাৰ জ্ঞানবোধ বঁটাৰে বিভূষিত হৈছে আৰু তেখেতে আমাক কেনেকুৱা এটা চেতনা দি থৈ গৈছে তেওঁৰ কবিতাৰ মাজেৰে যি চেতনা সমূহৰ তুলনাটোৱে ভুল কথা ছাৰক প্ৰায়ে লগ পাইছিলোঁ আৰু ছাৰে তেতিয়া কৈছিল যে খুব আগ্ৰহেৰে মই তোমাৰ লেখা পঢ়িছোঁ ভাল পাইছোঁ আৰু সেই কথাটো সমূহৰ কল্যাণ যে সমূহৰ কল্যাণটো এটা আধুনিক চেতনা আধুনিক চেতনা যিটো উত্তৰ আধুনিকতা মানে এই সামগ্ৰিক কথাটোতে কচকচ কৰি দিব বিচাৰিছে গতিকে মই ভাবোঁ মই ইতিমধ্যে 28-29 মিনিট কথা ক'লোঁ গতিকে মই এইখিনি কথাই ক'লোঁ আৰু সেইটো সময়ৰ মই ৰিপ্ৰেজেণ্ট কৰিব বিচাৰিছোঁ যে প্ৰত্যাহ্বান কি যি প্ৰথমে বিকাশ ডেভেলপমেণ্ট ইন চেল্ফ ইজ এ চেঞ্জ আমাক ডেভেলপমেণ্ট লাগে বিকাশ লাগে কিন্তু এই ডেভেলপমেণ্ট হেজ ব্ৰট লট অফ ইনইকুৱালিটিজ সাংঘাতিক ধৰণৰ বৈষম্য সৃষ্টি কৰিছে এই কথাটো আমি সকলোৱে বুজা উচিত আৰু বৈষম্যৰ বিৰুদ্ধে এই সামগ্ৰিক যিবিলাক প্ৰতিষ্ঠান আছে মহাবিদ্যালয় আছে ৰাজহুৱা বিদ্যালয় আছে সেইবিলাকৰ সম্পৰ্কিত আছে এই প্ৰতিষ্ঠানবিলাক হ'ল বৈষম্যৰ বিৰুদ্ধে একোটা একোটা গুৰুত্বপূৰ্ণ সৌধ
this is one of the important pillars of pillars against the growing inequalities. The aim of the clubbing. Thank you.